mselearnলৈ পুনৰ স্বাগতম। এই সিৰিজ টেলি প্ৰাইম উইথ GST আজি চতুৰ্থ ভিডিঅ'ত টেলি প্ৰাইমত GST এপ্লাই কৰাৰ প্ৰয়োজনীয় ষ্টেপবোৰৰ মাজেৰে আগবাঢ়িম। GST বা গুডছ এণ্ড সাৰ্ভিস টেক্স হৈছে গুডছ আৰু সাপ্লাইৰ ওপৰত টেক্স। ই সেল টেক্সৰ দৰে, কিন্তু ই গুডছ আৰু সাৰ্ভিস দুয়োটাৰ ক্ষেত্ৰত প্ৰযোজ্য। GST কেনেদৰে প্ৰযোজ্য হয় পাঁচটা ট্ৰানজেকচন কৰি চাওঁ আহা। 1. Business startup. Started a business with cash ₹5 lakhs. প্ৰথম ট্ৰানজেকচনটো কেপিটেল একাউণ্টৰ বাবে ৰিচিভ ভাউচাৰত এন্ট্ৰি কৰিম। ক্ৰেডিটৰ বাবে লেজাৰ ক্ৰিয়েট কৰিব লাগিব। কেপিটেল একাউণ্ট আণ্ডাৰ কেপিটেল একাউণ্ট। লেজাৰটো সেভ কৰোঁ আৰু মানিটো টাইপ কৰোঁ। নেক্সট, ডেবিটৰ বাবে কেছ একাউণ্ট সিলেক্ট কৰি অটো এমাউণ্টটো ফিল হ'ব আৰু Y পেজ কৰি ট্ৰানজেকচনটো ৰেকৰ্ড কৰোঁ। 2. Credit purchase. Purchased following item from Polas Trading Company, Guwahati on credit. যেতিয়া আন এটা ব্যৱসায়ৰ পৰা ক্ৰেডিটত যিকোনো বস্তু কিনিবা তেন্তে GST এপ্লাই হ'ব। যদি তেওঁলোকে বেলেগ ষ্টেটত আছে তুমি IGST পে কৰিবা, আৰু যদি তেওঁলোক সেম ষ্টেটত আছে তুমি CGST আৰু SGST পে কৰিব লাগিব। এই ট্ৰানজেকচনবোৰত প্ৰয়োজনীয় লেজাৰ আৰু ষ্টক আইটেমবোৰ ক্ৰিয়েট কৰোঁ। প্ৰথমে পাৰ্টি লেজাৰ এটা সেম ষ্টেটৰ আনটো আউটাৰ ষ্টেট ক্ৰিয়েট কৰোঁ। পলাছ ট্ৰেডিং কোম্পানী আণ্ডাৰ সান্ড্ৰি ক্ৰেডিটৰ্ছ মেইলিং এড্ৰেছত আছাম সিলেক্ট কৰোঁ আৰু GST ইন দি লেজাৰটো সেভ কৰোঁ। নেক্সট, MS নাৰায়ণ আণ্ডাৰ সান্ড্ৰি ক্ৰেডিটৰ্ছ মেইলিং এড্ৰেছত ষ্টেট অৰুণাচল প্ৰদেশ সিলেক্ট কৰোঁ আৰু লেজাৰটো সেভ কৰোঁ। ডিউটিজ এণ্ড টেক্সৰ লেজাৰ কেইটা ক্ৰিয়েট কৰিম। IGST আণ্ডাৰ ডিউটিজ এণ্ড টেক্স, টাইপ অফ ডিউটিজ টেক্স GST, টেক্স টাইপ IGST সিলেক্ট কৰি লেজাৰ সেভ কৰোঁ। একেদৰে CGST আণ্ডাৰ ডিউটিজ এণ্ড টেক্স, টাইপছ অফ ডিউটি GST, টেক্স টাইপ CGST সিলেক্ট কৰি লেজাৰটো সেভ কৰোঁ। শেষত SGST আণ্ডাৰ ডিউটিজ এণ্ড টেক্স, টাইপছ অফ ডিউটি GST, টেক্স টাইপ SGST সিলেক্ট কৰি লেজাৰটো সেভ কৰোঁ। পাৰ্চেজ লেজাৰ আণ্ডাৰ পাৰ্চেজ একাউণ্ট, আৰু সেলছ লেজাৰ আণ্ডাৰ সেলছ একাউণ্ট লেজাৰ ক্ৰিয়েট কৰোঁ। এতিয়া আমাৰ কাম ষ্টক আইটেমবোৰ ক্ৰিয়েট কৰা। ষ্টক আইটেম ক্ৰিয়েট কৰাৰ বিষয়ে আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। যদি প্ৰয়োজন হয় ভিডিঅ'টো চাই লোৱা। ওপৰৰ আই বুটামত লিংক দিছোঁ। ইয়াত ষ্টক আইটেম ক্ৰিয়েট কৰোঁতে GST সেট কৰিম। প্ৰথমে ইউনিট ক্ৰিয়েট কৰিম। ইউনিট হৈছে জোখমাখৰ একক। টাইপ সিম্পল, চিম্বল PC এণ্ড ফৰ্মেল নেমছ PCS টাইপ কৰোঁ। ডেচিমেল প্লেচ 0 সেট কৰি সেভ কৰোঁ। ষ্টক গ্ৰুপৰ আইটেমবোৰ চাই নেমটো বাল্ব দিওঁ আৰু আণ্ডাৰ প্ৰাইমেৰী সিলেক্ট কৰি গ্ৰুপটো সেভ কৰোঁ। ষ্টক আইটেম ক্ৰিয়েট কৰিম। ফাৰ্ষ্ট আইটেম LED বাল্ব 5 watt আণ্ডাৰ বাল্ব। ইউনিট পিচ সিলেক্ট কৰোঁ। GST এপ্লিকেবল কৰোঁ। FSN ডিটেইলছত স্পেচিফাইড ডিটেইলছ হিয়াৰ সিলেক্ট কৰোঁ। FSN কোডটো টাইপ কৰোঁ। ডিছক্ৰিপশ্যন LED বাল্ব GST ৰেট ডিটেইলছ স্পেচিফাইড ডিটেইলছ হিয়াৰ টেক্সিবিলিটি টাইপ টেক্সেবল সিলেক্ট কৰোঁ আৰু GST ৰেট 18% সেট কৰোঁ। টাইপ অফ সাপ্লাই গুড সিলেক্ট কৰি আইটেমটো সেভ কৰোঁ। একেদৰে আন দুটা আইটেমো ক্ৰিয়েট কৰোঁ।
এই ট্ৰানজেকশ্যনটো পাৰ্চেজ ভাউচাৰত এন্ট্ৰি কৰিব লাগিব সাপ্লায়াৰ ইনভয়েস নম্বৰ এটা দিও আৰু ডেট সেট কৰো পাৰ্টি একাউন্ট নেম পলাছ ট্ৰেডিং কোম্পানী সিলেক্ট কৰো ৰিসিভ পাৰ্টি ডিটেইলছবোৰ এন্টাৰ কি পেজ কৰি স্কিপ কৰো পাৰ্চেজ লেজাৰ পাৰ্চেজ একাউন্ট সিলেক্ট কৰো স্পেস বাৰ প্ৰেছ কৰি আইটেম লিষ্টটো ভিউ কৰো আৰু ফাৰ্স্ট আইটেম সিলেক্ট কৰো LED bulb 5 watt quantity 50 rate ₹35 amount auto calculation hobo GST rate details SSN SAC details as per masters company select koru second aru third item transaction to thoka dore quantity aru rate set koru enter press kori item listor pora ulai GST ledger add korim পলাছ ট্ৰেডিং কোম্পানী হৈছে একে ষ্টেটৰ কোম্পানী হেহে CGST সিলেক্ট কৰিলে এমাউন্ট অটো ক্যালকুলেট হৈ ফিল হ'ব এন্টাৰ প্ৰেছ কৰিম আকৌ SGST সিলেক্ট কৰিম অটো ফিল হ'ব এতিয়া বিল ওয়াইজ ডিটেইলছ ওলাব নিউ ৰেফাৰেন্স সিলেক্ট কৰো এন্টাৰ প্ৰেছ কৰি স্কিপ কৰিম y প্ৰেছ কৰি ইনভয়েসটো সেভ কৰিম 3 পেমেন্ট টু সাপ্লায়াৰ paid ₹9,000 to Pola's Trading Company Guwahati. A transaction to payment voucherot entry korim. Debit side Pola's Trading Company select koru aru amount to type koru. Agor bill wise details or adjust reference select koru. Pending bill to ulabo. Enter press korim aru case account to select kori. Y paste kori voucher to save korim. যদি তুমি এতিয়ালৈকে আমাৰ ভিডিও স্কিপ নকৰাকৈ চাই আছা তেন্তে তলৰ সেই সাবস্ক্ৰাইব বুটামটোত প্ৰেছ কৰিবলৈ নাপাহৰিবা কম্পিউটাৰ লাৰ্নিংৰ বিভিন্ন ভিডিওৰ আপডেটেড হৈ থাকিবলৈ ই তোমাৰ গোল্ডেন টিকেটৰ দৰে হ'ব 4 ক্ৰেডিট সেলস ফলোইং আইটেম টু MS নাৰায়ণ অৰুণাচল প্ৰদেশ অন ক্ৰেডিট এই ট্ৰানজেকশ্যনটো সেলস ভাউচাৰত এন্ট্ৰি কৰিব লাগিব পাৰ্টি একাউন্ট নেম MS Narayan select kori enter press koru dispatch details aru party details enter ki paste kori skip korim sales ledger sales account select korim item name sales item eta select koru quantity 25 rate ₹45 aru amount auto calculate hobo GST rate details SSN details as per masters company select koru দ্বিতীয় আৰু তৃতীয় আইটেম ট্ৰানজেকশ্যনটোত থকাৰ দৰে কোৱান্টিটি আৰু ৰেট সেট কৰো আইটেম লিষ্টৰ পৰা উলাই GST লেজাৰ এড কৰিম MS নাৰায়ণ হৈছে বেলেগ ষ্টেটৰ কোম্পানী হেহে IGST সিলেক্ট কৰিলে এমাউন্টটো অটো ক্যালকুলেট হৈ ফিল হ'ব কিন্তু ইয়াত CGST সিলেক্ট কৰোতে ফিল হোৱা নাই ইন্টাৰষ্টেট হলে CGST SGST আউটাৰ ষ্টেট হলে IGST এতিয়া বিল ওয়াইজ ডিটেইলছ ওলাব ইয়াত নিউ ৰেফাৰেন্স সিলেক্ট কৰো এন্টাৰ প্ৰেছ কৰি স্কিপ কৰিম y প্ৰেছ কৰি ইনভয়েসটো সেভ কৰিম 5 কেছ received ₹3500 from MS Narayan by case এই ট্ৰানজেকশ্যনটো ৰিসিভ ভাউচাৰত এন্ট্ৰি কৰিম ক্ৰেডিট সাইডত পাৰ্টি নেম সিলেক্ট কৰো আৰু এমাউন্টটো টাইপ কৰো আগৰ বিল ওয়াইজ ডিটেইলছৰ পৰা এগেইনষ্ট ৰেফাৰেন্স সিলেক্ট কৰো পেন্ডিং বিলটো ওলাব এন্টাৰ প্ৰেছ কৰিম আৰু ডেবিট সাইডত কেছ একাউন্ট সিলেক্ট কৰো এমাউন্ট অটো ফিল হ'ব y প্ৰেছ কৰি ভাউচাৰটো সেভ কৰিম তলৰ ডিসক্ৰিপশন বক্সত আমাৰ ওয়েবসাইট লিংকটো ক্লিক কৰি PDF বোৰ ডাউনলোড কৰিব পাৰিবা নেক্সট ভিডিওত আমি টেলিপ্ৰাইমত থাকি যোৱা ফিউচাৰবোৰ আৰু কম্পিউটাৰ এডুকেশ্যনৰ বিভিন্ন নতুন নতুন টিপছ শেয়াৰ কৰিম নেক্সট ভিডিওত এটা সুন্দৰ সাৰপ্ৰাইজ দিম শেষত সকলোলৈকে ধন্যবাদ পুনৰ সিৰিজৰ পৰৱৰ্তী ভিডিওত লগ পাম